আজি উৰুকাৰ দিনাই কোকৰাঝাৰৰ উল্টা পানীত উত্তপ্ত পৰিস্থিতি। বন বিভাগৰ হাজাৰ হাজাৰ বিঘা মাটি বেদখলকাৰীৰ কবলৰ পৰা মুক্ত কৰিবলৈ যোৱা বন কৰ্মী আৰু আৰক্ষীৰ দলক হাতে হাতে অস্ত্ৰলৈ নিৰ্মম আক্ৰমণ। অবৈধ বাসিন্দাৰ আত্মৰক্ষা কৰিবলৈ গৈ উপায়হীন আৰক্ষীৰ শূন্যলৈ গুলী চালনা। গ্ৰেপ্তাৰ কৰা হয় ১৬টাকৈ বেদখলকাৰী। বিভাগৰ বাহন ভাঙি চুৰমাৰ কৰে বেদখলকাৰীয়ে। সমগ্ৰ দিন ধৰি আক্ৰমণ প্ৰত্যাক্ৰমণ উত্তপ্ত হৈ পৰিল উল্টাপানী অঞ্চল। উল্লেখযোগ্য যে সংৰক্ষিত বনাঞ্চলখন ধ্বংস কৰি দীৰ্ঘদিন নিজৰ কবলত ৰাখিছিল বেদখলকাৰীয়ে। এক ভয়ংকৰ ঘটনা বুলিব লাগিব। আজি উৰুকাৰ দিনাই কোকৰাঝাৰৰ উল্টাপানীত উত্তপ্ত পৰিস্থিতি। বন বিভাগৰ হাজাৰ হাজাৰ বিঘা মাটি বেদখলকাৰীৰ কবলৰ পৰা মুক্ত কৰিবলৈ যোৱা বন কৰ্মী আৰু আৰক্ষীৰ দলক হাতে হাতে অস্ত্ৰলৈ নিৰ্মম আক্ৰমণ। অবৈধ বাসিন্দাৰ আত্মৰক্ষা কৰিবলৈ উপায়হীন হৈ আৰক্ষীয়ে শূন্যলৈ গুলী চলাবলৈ বাধ্য হয়। আৰু ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ১৬টাকৈ বেদখলকাৰীক। বিভাগৰ বাহন ভাঙি চুৰমাৰ কৰে বেদখলকাৰীয়ে আৰু সমগ্ৰ দিন ধৰি আক্ৰমণ প্ৰত্যাক্ৰমণত উত্তপ্ত হৈ পৰে উল্টাপানী অঞ্চল। আৰু এই দৃশ্য আপোনালোকে দেখিছে, এনেদৰে বন বিভাগৰ বাহন ভাঙি চূৰ্ণাকৃত্য কৰে অবৈধ দখলকাৰীয়ে। আৰু অবৈধ দখলকাৰী আৰু আৰক্ষীৰ আক্ৰমণ প্ৰত্যাক্ৰমণ আৰু বন বিভাগৰ এই বাহন আৰক্ষীৰ বাহন এনেদৰে ভাঙি চুৰমাৰ কৰে অবৈধ দখলকাৰীয়ে। আৰু কোকৰাঝাৰৰ উল্টা পানীৰ ঘটনা আমি আপোনাক দেখুৱাইছোঁ। ইফালে কাজিৰঙাত উৰুকাৰ দিনাই সংঘটিত হ'ল আন এক উত্তপ্ত কাণ্ড। কাজিৰঙাৰ ভিতৰত মাছ মৰা কেন্দ্ৰ কৰি প্ৰথমে উত্তপ্ত পৰিস্থিতি, তাৰপিছত গুলী চালনা। উল্লেখযোগ্য যে কাজিৰঙাৰ অভ্যন্তৰত ৰাষ্ট্ৰীয় উদ্যান প্ৰাধিকৰণৰ বিধি অনুসৰি মৎস্য শিকাৰ নিষিদ্ধ। কিন্তু উৰুকাৰ আনন্দৰ মাজতে একাংশ লোকে মাছ মাৰিবলৈ উদ্যত হোৱা মুহূৰ্ততে আৰক্ষী বনৰক্ষীৰ লগত মাছ মাৰিবলৈ যোৱা লোকৰ প্ৰচণ্ড হতাহতি। কলিয়াবৰৰ সমীপৰ নাহৰ বস্তিত ঘটনাই ক্ৰমাৎ অধিক ভয়ানক হোৱাৰ মুহূৰ্ততে আৰক্ষীয়ে জনতাক ছত্ৰভংগ দিয়াবলৈ শূন্যলৈ গুলী চালনা কৰিবলগীয়া হয়। প্ৰায় কেইবা শতাধিক লোকে আৰক্ষীৰ বনৰক্ষীৰ দলক আক্ৰমণ কৰিবলৈ খেদি অহাৰ বাবে বনকৰ্মীয়ে ছত্ৰভংগ দিয়াবলৈ শূন্যলৈ গুলী চালনা কৰে।